মই সুধিলোঁ, তুমি কি বিচৰা? অহু, তুমি একোৱেই নকলা। অথচ মোৰ ৰঙা সেন্দুৰখিনি কাতৰে মাতিছিল তোমাক। তুমি এবাৰো ঘূৰিকে নাচালা। ভঙা ছাতিটোৰ তলত মই যেনি তেনি থিয় হৈ ৰ'লোঁ। আধা জিকা নিজিকাকৈ নেদেখা হোৱালৈ চাই ৰ'লোঁ তোমাক। তুমি কৈছিলা এদিন, মোৰ যি আছে সকলোবোৰ তোমাৰ। কটা মোৰ দেখোন একোৱেই নাই। শূন্যত সূতা এডাল উৰুৱাই দিছোঁ, কি জানিবা তোমাক মেৰিয়াই ধৰি গৈ। একো ধৰিবই পৰা নাই মই, উশাহবোৰ চুটি হৈ গৈছে নে দীঘল হৈ গৈ আছে। শাওনৰ বৰষুণজাকত মজিয়াখন ঢলি পৰিল। আজি একেবাৰে মন যোৱা নাই বাঁহপাতৰ নাওখন সাজি খেলিবলৈ। জোনাকৰ গুলিয়ে গুলিয়ে দৌৰি ফুৰিছে মন। এই যেন ৰৈ যাব বৈ থকা নদীখন তোমাৰ বাবে। অহু, মোৰ বাবে। মোৰ বাবে পীড়িত বুকুৰ চেপা কান্দোটো নিশেষ হৈ গৈছে। কামৰ মাজতো কাম বিচাৰি নাপাওঁ মই। আকৌ এবাৰ সুধিছোঁ, যাম নেকি শাওনৰ পথাৰত জলপানৰ বাতিটো লৈ?